প্রেসলট সকলকে জে মাসি আশা করো সকলে ভালে আছে। আজি আমি চাম নম্ৰ, হ্যাঁ নম্ৰৰ বিষয়ে আমি চাম কনটেক্ট হবর কারণে তো আমি চাম বাইবেলের পর উলিয়াই লম। মানে পাঠ করেছো আপনাদের সকলের মন দিয়ে শুনে যাব। মথিয়া লিখা বার্তা পাঁচধা পাঁচ পদ ইয়াত এনে লিখা আছে, নম্ৰবিলাক ধন্য কিন্তু তেবিলাকে দেশখন অধিকার করব। এনেকৈ ক'ব বিচাৰিছে প্ৰিয় ভাই ভনীসকল, নম্ৰবিলাক ধন্য কিয়নো তেওঁবিলাকে দেশখন অধিকাৰ কৰিব। না যিসকল ব্যক্তি নম্ৰ তেওঁবিলাক ধন্য বুলি কৈছে, তেওঁবিলাক ধন্য কিয়নো তেওঁবিলাকে দেশখন অধিকাৰ কৰিব। প্ৰিয় ভাই ভনীসকল, আজি আপুনি আৰু মই নম্ৰ হৈ দেশখন চলাব নোৱাৰিলোঁ, আমাৰ ঘৰখন আমি চলাব পাৰিম বা আমাৰ জীৱনত যি কাৰ্য ঈশ্বৰে আমাক দিছে সেই কাৰ্য আমি লৈ যাব পাৰিম বা আমি সকলো কাৰ্যত আমি সফল হ'ম, না সফল হ'ম। আৰু আমি দেখিবলৈ পাওঁ আমাৰ মাজত কিছুমান কাজিয়া হয়। কাজিয়া কেনেধৰণৰ সৃষ্টি হয়, এজন আনজনক কৈ আছে, সেইজন যদি নিজকে সৰু নকৰে, সেইজনে যদি আনজনক গালি দিছে, ধমকি দিছে বা তেওঁৰ লগত তৰ্ক বিতৰ্ক কৰিছে, তেতিয়া এটা ডাঙৰ কাজিয়াৰ সৃষ্টি হয়। এজনে যদি নিজকে নিজে সৰু কৰে আৰু নিজকে নিজে নম্ৰ কৰে আৰু তেওঁ যদি আঁতৰি দিয়ে সেইখিনিৰ পৰা, তেতিয়া সেই সময়ত কাজিয়া নহয় প্ৰিয় ভাই ভনীসকল। না সেই দুষ্ট আত্মাই আমাৰ জীৱনত সেই সময়ত কাম কৰে। তো সেইকাৰণে প্ৰিয় ভাই ভনীসকল, যেতিয়া আমি নিজকে নিজে সৰু কৰিম তেতিয়া আমি আগুৱাই যাব পাৰিম। না বাইকত লিখা আছে এনেধৰণে, যিজনে নিজকে নিজে বৰ বুলি মানে তেওঁক সৰু কৰা যাব আৰু যিজনে নিজকে নিজে সৰু বুলি মানে তেওঁক বৰ কৰা যাব বুলি কৈছে প্ৰিয় ভাইসকল। তো সেইকাৰণে প্ৰিয় ভাইসকল, যদিও আমাৰ টকা পইচা আছে, যদিও আমাৰ ধন দৌলত আছে, যদিও ঈশ্বৰে দিয়া আশীৰ্বাদ আছে, কেতিয়াও আমি নিজেকে নিজে গৌৰৱ কৰিব নালাগে। আমি নিজেকে নিজে সৰু, আমি নিজেকে নিজে ঈশ্বৰৰ ওচৰত নত কৰি আমি আমাৰ জীৱনটো অতিবাহিত কৰিব লাগে। যেতিয়া আমি আমাৰ জীৱনটো নম্ৰভাৱে বা নিজকে নিজে দমন কৰি, না ঈশ্বৰৰ ওচৰত সমৰ্পণ কৰি যদি আমাৰ জীৱনটো আমি অতিবাহিত কৰোঁ প্ৰিয় ভাই ভনীসকল, ঈশ্বৰে আমাক সহায় কৰিব। ঈশ্বৰৰ ওচৰত যেতিয়া আমি চাপি যাম, নিজকে নিজে নম্ৰ কৰি যদি আমি প্ৰাৰ্থনা কৰোঁ, আমাৰ সকলো কাৰ্যৰ ভাৰ তেওঁৰ ওচৰত সমৰ্পণ কৰোঁ, তেওঁ আমাক সহায় কৰিব। কেতিয়া হ'ব? যেতিয়া আমি নিজকে নিজে ফাৰ্ষ্ট টাইম সৰু কৰিম, নম্ৰ কৰিম আৰু পৰমেশ্বৰৰ চৰণত আমি সমৰ্পণ কৰিম আৰু আমি ঈশ্বৰৰ ওচৰত আমাৰ জীৱনটো প্ৰাৰ্থনা কৰাৰ সময়ত আমি সৰু হৈ বিচৰাটোৱেই নহয় প্ৰিয় ভাই ভনীসকল। আমাৰ ব্যৱহাৰ, আমাৰ আচাৰ, আমাৰ কথা মাত আমাৰ নম্ৰভাৱে হ'ব লাগে প্ৰিয় ভাই ভনীসকল। আমি কাৰোবাক কৈ আছোঁ, কোনোবা মোক কৈছে, আমি নিজকে সৰু কৰিব লাগিব আৰু সেই মানুহজন কি কৈছে আমি তাক শুনি পেলাই, না তাক ভালদৰে বুজাব এজন ব্যক্তি হ'ব পাৰিব, তেতিয়াহে আমি নিজকে নিজে নম্ৰ বুলি আমি চিনাকি দিব পাৰিম। যদি আপুনি আৰু মই নিজকে নিজে দমন কৰিম বা নিজকে নিজে সৰু কৰিম, তেতিয়া ঈশ্বৰৰ দৃষ্টিত আমি এজন অনুগ্ৰহ হোৱা ব্যক্তি হ'ব পাৰিম প্ৰিয় ভাই ভনীসকল। যদি আমি নিজকে নিজে ঘমণ্ড কৰিম, গৌৰৱ কৰিম আৰু আমি চলি যাম, তেতিয়াহ'লে প্ৰিয় ভাই ভনীসকল, এনেকুৱা এটা কথা আছে, অহংকাৰ কৰিলে পতন হয় প্ৰিয় ভাই ভনীসকল। ঠিক সেইধৰণে যদি আমি নিজকে নিজে দমন নকৰোঁ, নিজকে নিজে সৰু নকৰোঁ, কেতিয়াও আমি আগুৱাই যাব নোৱাৰিম প্ৰিয় ভাই ভনীসকল। যিকোনো কাৰ্য যদি আপুনি ক'ৰবাত অফিচত কাম কৰি আছে, নিজকে নিজে ঘমণ কৰি আছে, মেনেজাৰক আপুনি গালি দিছে বা মেনেজাৰে কিবা কৈছে, আপুনি সৰু হোৱা নাই, তেতিয়া আপুনি সেই কোম্পানীত কাম কৰিব নোৱাৰিব, আপোনাক সেই কোম্পানীৰ পৰা বাহিৰত ওলাই দিব বা আপোনাক সেই কোম্পানীৰ পৰা ইস্তফা দিব। সেইকাৰণে প্ৰিয় ভাই ভনীসকল, তাত থাকিবৰ কাৰণে হ'লে নিজকে দমন কৰিবৰ কাৰণে অতি প্ৰয়োজন আছে। সেইবাবে আমাৰ জীৱনত নম্ৰ হোৱাটো অতি প্ৰয়োজন আছে। কোনোবাই আমাক গালি দিব পাৰে মিনিষ্ট্ৰি কৰাৰ সময়ত বা আপোনাক বা মোক কোনোবাই না বেয়া কথা ক'ব পাৰে, কিন্তু আমি তাক ধৰি থাকিব নোৱাৰিম। আমি নম্ৰ হৈ তেওঁক ক্ষমা কৰিব লাগিব। যেতিয়া আমি নম্ৰ হ'ম তেতিয়া আমি আনক ক্ষমা কৰিব পাৰিম। যেতিয়া আমি আনক ক্ষমা কৰিম তেতিয়া ঈশ্বৰেও আমাক ক্ষমা কৰিব। যেতিয়া ঈশ্বৰে আমাক ক্ষমা কৰিব তেতিয়া ঈশ্বৰৰ পৰা আমি আশীৰ্বাদ পাম। যেতিয়া আমি ঈশ্বৰৰ পৰা আশীৰ্বাদ পাম তেতিয়া ঈশ্বৰে আমাক আগলৈ লৈ যোৱাত সহায় কৰিব আৰু আপুনি
আৰু মই ঈশ্বৰৰ মহিমাৰ কাৰণে আগুৱাই যাব পাৰিম। যেতিয়া আমি ঈশ্বৰৰ চৰণত নিজৰ জীৱনটো সমৰ্পণ কৰিম আৰু নিজকে নিজে সৰু কৰি নম্ৰ হৈ আমি এই জগতত চলি যাম, তেতিয়া সকলো কাৰ্যত আমি কৃতকাৰ্য হ'ব পাৰিম। তো এই বাক্যৰ পৰা যিমানে শুনিছে যিমানে চাই আছে প্ৰত্যেকৰ জীৱনত ঈশ্বৰে সহায় আৰু আশীৰ্বাদ আন। ধন্যবাদ, প্ৰাইছ।